কি খবৰ আপোনালোকৰ নতুন এটা ব্লগ ষ্টাৰ্ট কৰি দিছোঁ দেই পাকঘৰৰ পৰাই বনাই আছোঁ ভাত চাৰে এঘাৰটামান বাজি গ'ল আমি ইমান জলদি নাখাওঁ ভাত কিন্তু আইতাক যিহেতু ভোক লাগিব ন গাখীৰ আৰু বিস্কুটে খাই থৈছে ৰাতিপুৱা আৰু কল খালে মানে বেলেগ বেছি বস্তু দিবলৈ মানে বহুত ভয় লাগে যিহেতু নাইণ্টি ফাইভ প্লাছ হৈ গ'ল ন সেইটো কাৰণে ভয় লাগে যি দি খাব দিবলৈ কিন্তু মানে আশাটো পূৰণ কৰোঁ বুলি আনি মেলি থৈছোঁ আজি ৰাতিটো থওঁ কাইলৈ বাৰু থৈয়ে আহিমগৈ ঘৰত সেইটো কাৰণে ঔটেঙা আৰু মাছ বনাই আছোঁ মাংস খাবলৈ অলপ টান পায় মাছেই ভাল পায় সেইটো কাৰণে মাছ বনাই আছোঁ ঔটেঙাৰ লগত মিজোল বনাই দিওঁ কালি বৰ ধুনীয়াকৈ ভাতকেইটা খালে সেইটো কাৰণে বহুত বেছি মনটো ভাল লাগি আছে ঘৰত মানে ইমানকেইটা ভাত নাখায়েই বোলে কিন্তু কি ক'মা মই বনাই দিলোঁ কালি ধুনীয়াকৈ ভাতকেইটা খালে সেইটো কাৰণে বহুত বেছি ভাল লাগিছে আৰু আজিও সুধিছোঁ কি খাবা বুলি কিনে ঔটেঙাৰ লগত বনাই দিওঁ নে কেনেকৈ ঔটেঙাৰ লগতে জোল বনাই দিয়া বুলি কৈছে নে অ তেওঁলোকে যোন বনাই আছোঁ মাছ সৰু মাছ আৰু এই হ'বই আৰু কি প্লেনিং আছে গধূলিলৈকে কি হয় চাওঁ আজিতো ঈদ হয় সকলোকে ঈদ মোৰ বাৰু ঈদৰ বিষয়ে ইমান নাজানো যিহেতু আৰু গধূলি নিমন্ত্ৰণ আছে চাওঁ আইতাক এই যাব পাৰোঁ নে নোৱাৰোঁ দেউতাহঁতে কৈছে পাৰিবি একো নাই ইমানটো হেৰি নহ'ল বুলি কিনে চব ঠিকে আছে কিন্তু একো প্ৰব্লেম নাই অকণমান টাইম যাব পাৰিবি বুলি কৈছে চাওঁ মাছ ফ্ৰাই কৰি ল'লেও তেলি দিছে আৰু এইফালে ঔটেঙা মাছ আমি নাখাওঁ আইতাৰ কাৰণেহে অকল আমাৰ মাংস আছে খাছী মাংস আইতাই যিহেতু খাচী আগৰ পৰাই খাই পোৱা নাই মানে নাখায়েই যিটো নামঘৰত কিবা নিয়ম আছে ছাগলীৰ সেইটো কাৰণে আইতাহে মানে ডাঙৰ বস্তু বুলি নাখায়েই সেইটো কাৰণে আইতাই নিদিওঁ মাছ ভাল পায় যিহেতু মাছেই দিম এইফালে ধুনীয়াকৈ এটাই ভাত খাই আছে আৰু এইফালে মই বনাই আছোঁ অলপমান মাংস বনাওঁ বুলি আলু ফ্ৰাই কৰি আহিছোঁ আৰু পিঁয়াজ চিয়াঁজ কাটি লৈছোঁ তাৰ মছলা এইবিলাক ৰেডি কৰি লৈছোঁ আৰু খাই গৈ এফালে যাব আছে সেইফালে মানে বেলেগ কাম নহয় আৰু ছোৱালী ইউনিফৰ্ম চিলাই থোৱা আছিলে দুই তাকে স্কুল যাব আছে দুবি ভি কেবি দুই কেবি তাৰপাছত তাৰ ইউনিফৰ্ম আনিব যাব লাগে সেইটো কাৰণে যাম ওলাই আৰু দেখা নেকিম আৰু চাই থাকক কটাবট খানাটো বনাই লওঁ দেই এইফালে পূৰা মৰা মছলাখিনি ভাজি আছোঁ পিঁয়াজ আদা নহৰু গোটা মছলা গৰম মছলা চব মানে এফালৰ পৰা দি মেলি ইয়াক ভাজি আছোঁ আৰু এইফালে আলু ফ্ৰাই হৈ গ'ল ইয়াত বিলাহী পেষ্ট বনাই থৈছোঁ মোৰ মতে বনাইছোঁ আজি মোৰ না হেল্পাৰ আছে আজি না কেমেৰামেন আছে চব অল ইন অল ইন ওৱান হৈছোঁ ইয়াক এনেকৈ বনাই আছোঁ অকণমান ভাজি লৈছোঁ আৰু তেল বিৰিঙি লোৱালকৈ এইফালে গা ধুৱাবলৈ হালা কৰোঁতে কৰোঁতে মাংসকেইডোখৰ দিয়া ভিডিঅ' কৰিবই নোৱাৰোঁ ধুনীয়াকৈ এইখিনি মছলাখিনি ভাজি লোৱাৰ পিছত এফালে দি দিলোঁ মাংসটো কাৰণ মেৰিনেট কৰা নাই সেইটো কাৰণে অকণমান এনেকৈ ভাজি ল'ম তাৰপিছত কুকাৰত দি দিম হৈ যাব আৰু হয় নাই এয়া ইমান এয়া মোৰ মাংস ৰেডি হৈ গ'ল কেনেকুৱা দেখিছে জনাব দেই অকণমান ধুনীয়া দি কিনে উতলাই দিছোঁ চিটি দিম মৰা পাছত এইয়া খাছী মাংস নেমুৰ সৈতে বগৰী আচাৰ আৰু কেনেকুৱা কোৱা ইচ সঁচা নাই হা গৰু খুলিবোৰ কি হ'ল এতিয়া ময়ো খাই লওঁ পোৱালি মোবাইল চাইছে উঠি আহিব পৰা নাই ৰান্ধিব পাৰোঁ আৰু এতিয়া মই খাই লওঁ দেই অকণমান ওলাই যাব লগা আছে তাকে ওলাই যাওঁ ওলাই যাওঁ মানে ইউনিফৰ্ম আনিব আছে কৈছিলে দু দুই তাৰিখে স্কুল যাব আছে যিহেতু আৰু এইফালে ঘৰৰ কামো লাগি আছে পূৰা এয়া মিষ্টাৰ আমাৰ গাড়ীখন উলিয়াই হোৱাই নাই কাৰণ এইখন মানে ৰাতিপুৱা উলিয়াব লাগে গধূলি ভৰাবই লাগে চোতালত জেগা নাই সেইটো কাৰণে এইখনে উলিয়াই থোৱা ৰাতিপুৱাৰ পৰা ৰ'দত থকা গাড়ীখনত বহি আহিছোঁহি কেনেকুৱা মানুহ হা ৰ'দত সোমোৱা গাড়ীখনত বহি আহিছোঁ অৱস্থা দিয়া ৰসৰ তলত আছে নিফৰ্ম টেইলাৰ নেকি বুলি জানো নামটো চাব নহ'ল তাতে ইউনিফৰ্মবিলাক ধুনীয়া কোনোবা যদি নতুনকৈ স্কুলত দিছে ষ্টুডেণ্ট তেতিয়াহ'লে তাতে যাব ধুনীয়া ভাল কোৱালিটিৰ কাপোৰবিলাকেই দিয়ে আৰু ড্ৰেছবিলাক দি লগাই আহিব পাৰে কোনোবা নতুন পুৰণা হ'লেতো চবে তাৰপৰা লৈয়ে জানেই আহোতে বজাৰখন নাহিলে বলা ব'লা চাহ চাহ কেলে চাহ হে গা ধোৱা হয় নাই আহি গ'ল আমাৰ নতুন ইউনিফৰ্ম সেইটো চিলাইটো এনেকৈ মাৰি দিছে নুখোঁ এতিয়া চাই লওঁ চাইজটো আগতে তাৰপাছত খুলি দিম যিহেতু কেক শিকি আছোঁ ন কেকৰ কাৰণে বেষ্টটো বনাই থওঁ বুলি ভাবি আছোঁ বে তিনিদিনমান হ'লে শিকাই নাই ইফাল সিফাল কৰি ফুৰোঁতে আজি বোলো শিকিম সেইটো কাৰণে ফোনো কৰিলোঁ তাক যে আজি শিকিম বুলি কিনে তাৰপাছত এতিয়া কেকৰ বেষ্টটো মই ভাবিছোঁ বনাই থওঁ বুলি কাৰণ সি আহিলে মানে ল'ৰা যিজনে শিকাব আহে তেওঁ আহিলে মানে দুদিন শিকিলোঁ দুদিনত মানে কাৰেণ্টটো ডিষ্টাৰ্ব সেইটো কাৰণে মই ভাবিলোঁ বেষ্টটো আগতে বনাই থ'ম আৰু কেকৰ এটা চিক্ৰেট জনাওঁতে আপোনালোকক এইয়া হৈ গ'ল কেকৰ মেইন বস্তু এইটো ভেনিলা ফ্লেভাৰৰ হয় আৰু ভেনিলা ফ্লেভাৰ যদি আপুনি বিচাৰো বনাব বিচাৰে তেতিয়াহ'লে একো কণী কিবা মৈদা এইবিলাক ফেটি থাকিব প্ৰয়োজন নাই চব মিক্স মানে ইয়াত অকল পানী আৰু অকণমান ৰিফাইন তেল মানে হিচাপ জোখটো এনেকৈ দিয়াই আছে কিমানত কিমান ইউজ পানী ইউজ কৰিব লাগে আৰু ৰিফাইন সেই দুটা বস্তু মা মাত্ৰ ইউ ইউজ কৰি কিনে মিক্স মিক্সাৰটো বনাই মেলি বনাব পাৰে ধুনীয়াকৈ সেইটো কাৰণে একো প্ৰব্লেমেই নাই মানে আৰু আপোনালোকে যদি বনাব বিচাৰে এনেকৈ বনাব পাৰে মানে আমি কেকৰ খেৱী জোখ চোখ নিমিলে ন তেতিয়া বহুত বেছি বেয়া হয় কিন্তু এনেকৈ হ'লে একো প্ৰব্লেম নাই ধুনীয়াকৈ বনাব পাৰে মেইন বস্তুটো হৈছে এইটো তেতিয়া মই বনাই লওঁ এইটোত বনাব হৈছে বেণ্ডু কেক আৰু এইটো হা ওৱান পাউণ্ডৰ কেক হয় এইটো নতুনকৈ আনি থৈছোঁ এইটো এদিন বনালোঁ বাৰু এতিয়া এইটোত বনাওঁ মই কেলে উঠি আহিলা ঠিকাইছে বুলি উঠি আহিলা হা সেইফালে আমাৰ আইতাই গৰম পানী আৰু মেৰি গ'ল বিস্কুট খাইছে বেলেগ বিস্কুট থাকিলেও নাখায় সি চবকে মানে দি থাকিব এতিয়া এখনি আৰু আমি খাম লাল চাহ নাখায় এইটো তোমাৰ বিস্কুট তুমিয়ে খোৱা কোনো নাখায় আমাৰ পাৰলে যে নহ'লে মেৰিগ'ল্ড নেপা ইমান দিছে আমাৰ আইতাই শিকি মেলি আজৰি হৈ গলো এতিয়া কাটিব আমাৰ আইতাই কেক হেপী বাৰ্থডে কোৱা ৰ আইতা ধৰিব নহয় জানে নহয় বোমাই কেনেকুৱা কি কি ফুড লৈ আছে অ কটা তুমি কাটা আইতাক দিয়া

আইতাই কেক কাটি দিলে আমাৰ হয় নাই আহিলোঁ ঈদ খাবলৈ চেৱৈ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ আৰু এইফালে নিতুল দা আৰু হেমন্ত দাঙা এতিয়া খাম আমি খানা এইফালে চিকেন মাটন চব আছে খোৱা দে হ'বা আচাৰ ফাই দিম দেই